এখন গাড়ী, দুটা নাম, দুইটা নাম এটাই, নাম আজগৰ আলী। এজনৰ বয়স 80 অধিক, আনজন 30 বছৰীয়া। 80 বছৰীয়া আজগৰৰ নামত 30 বছৰীয়া আজগৰৰ গাড়ী ক্ৰয়। এক অভিনৱ ঘটনা সংঘটিত হৈছে হাজোত। এই ব্যক্তিজনৰ নাম আজগৰ আলী। আজগৰ আলী ৰেলৱেত কাম কৰা এজন প্ৰাক্তন কৰ্মচাৰী। বৰ্তমান তেওঁ অৱসৰপ্ৰাপ্ত। আজি কিছুদিন ধৰি আজগৰ আলীয়ে মন কৰিছিল তেওঁৰ বেংক একাউণ্টৰ পৰা প্ৰতিমাহে টকা কৰ্তন কৰা হৈছিল। তেওঁ আচৰিত হৈছিল, কোনে কাটিছে এই টকা, বেংকে কিয় কাটিছে এই টকা? কিন্তু তথাপিও তেওঁ বিশেষ গুৰুত্ব দিয়া নাছিল। কিন্তু শেষত তেওঁ যোগাযোগ কৰে ষ্টেট বেংকৰ সৈতে। তেতিয়া তেওঁ জানিব পাৰে যে আচলতে তেওঁৰ একাউণ্টৰ পৰা গাড়ী ক্ৰয় নামত প্ৰতিমাহে টকা কটা হৈছে। কিন্তু তেওঁ নিজে গাড়ী ক্ৰয় কৰা নাই, তেনেহ'লে গাড়ী ক্ৰয় কৰিলে কোনে? সেই সময়ত খবৰ ওলাল, একেখন গাঁৱৰে আজগৰ আলী নামৰ এজন যুৱকে এখন গাড়ী ফাইনেন্সত ক্ৰয় কৰিছে। কিন্তু আজগৰ আলীৰ চেক 30 বছৰীয়া আজগৰ আলীয়ে পালে কেনেকৈ? ষ্টেট বেংকে ডাকত বৃদ্ধ আজগৰলৈ চেক প্ৰেৰণ কৰিছিল। ডাককৰ্মীয়ে ভুলতে চেক দিলে একে গাঁৱৰে যুৱক আজগৰক। বৃদ্ধ আজগৰৰ চেকেৰে গাড়ী ক্ৰয় কৰিলে যুৱক আজগৰে। আমাৰ গাঁৱৰ ওচৰৰে ল'ৰা এটা এজনে এই তাৰ পৰা উঠাই নি ফাইনেন্সত মানে ইয়ে কৰি আছে, গাড়ী কিনিছে। গাড়ীটো আছে মোৰ নামত আৰু ৰিচিভ কৰিছে তেওঁলোকে গাড়ীখন আনাৰ। মহিন্দ্ৰ ফাইনেন্সে আনৰ চেকত গাড়ী দিলে কিয়? ষ্টেট বেংকত চহী মিলাই চোৱা নহ'ল কিয়? আমাৰ একাউণ্টছৰ পৰা তাৰমানে পইচা কাটি আছে সিহঁতে বেংকে। এতিয়া বেংকে কিয় পইচাটো কাটিছে, মানে গাড়ী লৈছে সিহঁতে অক্টোবৰৰ পৰা কাটি আছে পইচাটো। এতিয়া অক্টোবৰৰ পৰা যেতিয়া কাটিছে, কি কাৰণত পইচাটো কাটিছে? ভাইটি আব্বাই গাড়ী লোৱা নাই। কোনে ল'লে গাড়ী, কোনে লৈছে এতিয়া বেংকে জানিব আৰু মহেন্দ্ৰ ফাইনেন্সে জানিব। এই ঘটনাক কেন্দ্ৰ কৰি ইতিমধ্যে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। গাঁওবাসীয়ে গাড়ী ক্ৰয় কৰা ডেকা আজগৰক বিচাৰিছে, কিন্তু আজগৰ বৰ্তমান পলাতক। হাজোৰ পৰা কেমেৰা পাৰ্চন নৱজিতৰ সৈতে মৃদুল কুমাৰ ডেকা, DY365।